নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আছামিজ ভাষাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। আজি মোৰ ঘৰলৈ কোন আহিলে দুজনী আৰু কোন আহি মোৰ ঘৰত মাংস বনাই খালে, আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আধা কেজি ব্ৰইলাৰ মাংস, আদা নহৰু বটা, আলু, পিঁয়াজ আৰু এইখিনি মছলা আৰু এইখিনি গৰম মছলা। কেৰাহীটো বহাই লৈছে, তেল দি লৈছে, 1.5 চামুচ চেনি দিছে আৰু 1.5 চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰ দিছে। তেজপাত আৰু শুকান জলকীয়া। লাৰি দি পিঁয়াজখিনি বহাই দিছে। এক মিনিটমান সময় পিঁয়াজখিনি ভালদৰে লাৰি দিছে, তাৰপিছত মাংসখিনি বহাই দিছে। সোৱাদ অনুসৰি নিমখ দিছে। ৰং গুড়া 2 চামুচ দিছে। ভালদৰে লাৰি দি আলুখিনি বহাই দিছে। ভালদৰে লাৰি দিছে আৰু বটি লোৱা আদা নহৰুখিনি ইয়াতে দি দিছে। আদা নহৰুখিনি দিও ভালদৰে লাৰি দিছে। দু চামুচ জিৰাৰ গুড়া দি দিছে। মিট মছলা 1 চামুচ, চিকেন মছলা 1 চামুচ, কাশ্মীৰী মিৰ্চ আধা চামুচ এটা বাটিত পানীৰে গুলি লৈ মাংসখিনি দি দিছে। ভালদৰে লাৰি দিছে আৰু মাংসত যিখিনি পানী উঠিছে সেইখিনি মাৰি ভালদৰে ভাজি ল'ব। এয়া মাংসখিনিৰ পানীখিনি নোহোৱা হৈছে আৰু মাংসখিনিও ভালদৰে ভজা গৈছে। গৰম কৰি থোৱা পানী ইয়াতে 1 গিলাচ দি দিব। সৰু গিলাচেৰে পানী 1 গিলাচ দি ভালদৰে লাৰি দিছে মাংসখিনি। এতিয়া আঞ্জাখনত যিখিনি পানী লাগে দি দিব। এয়া আঞ্জাখনৰ পৰিমাণ মতে পানী দিছে। গোটা গৰম মছলাখিনি বটি লোৱা গৈছে। আঞ্জাখন হ'বৰ হৈছে। এতিয়া বটি লোৱা গৰম মছলাখিনি দি দিছে।
আঞ্জাখনৰ ভালদৰে উতল আহিছে। এয়া আঞ্জাখন হৈছে, এতিয়া গেছটো নুমাই দিব। এয়া মোৰ ভণ্টি দুয়োগৰাকী বন্দিতা আৰু মল্লিকা, আজি ইহঁতৰ হাতেৰে মাংস বনাই খালোঁ।